আপোনার শত্রুর জন্ম তেতিয়াই হয় যেতিয়া আপুনি এটা ভাল কাম কৰি থাকে, আপুনি এটা ভাল রাস্তাত গৈ থাকে, আপুনি সমাজৰ বাবে নিজৰ বাবে নিজৰ পৰিয়ালৰ বাবে যেতিয়া কিবা এটা ভাল কাম কৰি থাকে, আপুনি ওপৰ লেভেল চুবৰ কাৰণে হাত যেতিয়া বঢ়াই থাকে আৰু সেইটো আপোনাৰ অলপ কষ্ট কৰাৰ পাছত যেতিয়া আপুনি চুবলৈ যাব, ইয়াৰ আগতে আপোনাৰ পিছফালে শত্ৰুৰ জন্ম হয়। কিয় কৈছোঁ জানেনে? আপোনালোকে কথাটো অলপ সুন্দৰকৈ বিবেচনা কৰি চাব, সুন্দৰকৈ আপোনালোকে পৰ্যবেক্ষণ কৰি চাব যে আপুনি ভাল কাম যেতিয়াই কৰিব, যেতিয়া মানুহৰ মংগলৰ বাবে কৰিব, নিজৰ বাবে কৰিব, নিজৰ কেৰিয়াৰটো বনাবলৈ চেষ্টা কৰিব, তেতিয়াই কিছুমান মানুহ আপোনাৰ শত্ৰু হৈ যায়। অৰ্থাৎ কথাত কয় নহয় যে চাকিৰ তলফালে চাৰিওফালে কিন্তু এন্ধাৰ থাকে আৰু বাকী ছাইডত সকলো পোহৰ দিয়ে। এই ক্ষেত্ৰত আপুনি যদি কিবা এটা কৰিবলৈ আগবাঢ়ি গৈ আছে, আপোনাৰ শত্ৰু কিন্তু আপোনাৰ ঘৰৰ আশে পাশে থাকে আৰু তেওঁলোকে আপোনাক যিকোনো মুহূৰ্ততে এটেক কৰিবলৈ চেষ্টা কৰে। কিন্তু যদি আপুনি সেই লক্ষ্য স্থানটো যদি আপুনি এৰি দিয়ে, আপুনি কেতিয়াও নো নেভাৰ আপুনি কেতিয়াও ছাকচেছফুলৰ পথ আপুনি বাছনি কৰি ল'ব নোৱাৰিব। আপোনাৰ লক্ষ্য স্থিৰটো সেইটো হ'ব লাগিব যিটো আপুনি আগতে লক্ষ্য কৰিছিল। যদি আপুনি সেই লক্ষ্য স্থিৰটো আপুনি যদি লক্ষ্য স্থানটো আপুনি যদি পাহৰি যায়, কোনোবাই কিবা কৰি আছে সেইটো কাৰণে যদি পাহৰি যায়, আপুনি কেতিয়াও আপুনি ছাকচেছফুল লাভ কৰিব নোৱাৰিব। আপোনাৰ দেখুৱাই দিব লাগিব সেই সকলক যিসকলে আপোনাৰ ভাল দেখিব নোখোজে। এতিয়া চাওক, শত্ৰু কিয় জন্ম হয়, কিয় আপুনি ভাল এটা কিবা কাম কৰি আছে, কোনোবা কাৰোবাৰ চকুৰে হয়তো সেইটো সহ্য হোৱা নাই। কিছুমান চকু চৰখা মানুহ থাকে, যি চকু চৰখা মানুহে কোনোবাই ভাল এটা কাম কৰি আছে, আপুনি ভাল কাম কৰি আছে, আপোনাৰ বন্ধু আছে চাৰিজন, হয়তো সকলো একে কাম হ'ব পাৰে, কিছুমান মানুহে হয়তো ফিলিংছ কৰিব পাৰে, ভাবিব পাৰে সি ইমান আগুৱাই গৈছে, আমি যাব নোৱাৰোঁ, আমি সেই স্থানটো আমি কিয় নোৱাৰিলোঁ, তো তাৰ বাবে আপোনাক সেই স্থানৰ পৰা কেনেকৈ নমাব, তাৰ কাৰণে আপোনাৰ নিজৰ বন্ধুৱে নিজৰ গাঁৱৰ মানুহে চেষ্টা কৰে। গতিকে আপুনি সেই কিছুমান এনেকুৱা মানুহ থাকে যিসকলে আপুনি কিবা এটা ভাল কাম কৰি এটা ভাল এটা স্থান পাব, সেইটোৰ পৰা আপোনাক কেনেকৈ নমাব পাৰে, কেনেকৈ বাধা দি নমাব পাৰে তাৰ কাৰণে চেষ্টা কৰে। কিন্তু আপুনি সেই এনেধৰণৰ কিছুমান চৰিত্ৰৰ মানুহ, এনেধৰণৰ কিছুমান চকু চৰখা মানুহৰ পৰা আপুনি সদায় আঁতৰত থাকিব, কাৰণ আপুনি সেইটো গম পাব তেতিয়াই যেতিয়া নেকি আপুনি সেই স্থানটো পাহৰি যায়। গতিকে আপোনাৰ ছাকচেছফুল নোপোৱাৰ আগতে কিন্তু আপোনাৰ সেইসমূহ বন্ধু, সেইসমূহ মানুহৰ কথা, সেইবোৰ মানুহৰ যি বিবেচনা, সেইবোৰ মানুহৰ যি যুক্তি ভুক্তি আপোনাক দিব, একেবাৰে তললৈ নমাৰ বাবে সেইবোৰ আপুনি ডিলিট কৰি দিব আৰু আপুনি ছাকচেছফুলৰ পথত আগুৱাই যাওক। আপুনি চিন্তা কৰিব যে আপোনাৰ কিছুমান নিজৰ লগৰীয়া মানুহে কিন্তু আপোনাৰ কেৰিয়াৰটো বৰবাদ কৰিব বিচাৰে, কাৰণ আপোনাৰ ভাল, আপোনাৰ চিন্তা, আপোনাৰ যিটো আগবঢ়াৰ শক্তি সেইটো সিহঁতে গম পাই যায়। কাৰণ আপোনালোকে জানে শত্ৰু সদায় শক্তিশালী হৈ থাকে, কিন্তু তেওঁলোকক পৰাজয় কৰিবৰ কাৰণে, তেওঁলোকক হেৰুৱাবৰ কাৰণে কিন্তু আপোনাৰ একাগ্ৰহ আৰু মনোযোগ থাকিব লাগিব। দেন এভৰিথিং ইজ পচিবল, ইউ কেন ডু এনিথিং ফৰ এভৰি টাইম। গতিকে এইখিনি ক'লোঁ। গতিকে নিজৰ সুৰক্ষাৰ বাবে, নিজৰ সমাজৰ উন্নয়নৰ বাবে আপুনি কাম কৰক, কিন্তু কিছুমান মানুহৰ এনেধৰণৰ শত্ৰু, এনেধৰণৰ কিছুমান মানুহৰ কথা শুনি আপুনি সেই লক্ষ্যস্থিৰটো বাদ নিদিব, ঠিক আছে? ভাল পালে কমেণ্ট কৰিব, আৰু যদি এই ভিডিঅ'টো আপুনি প্ৰথমৰ পৰা চাই আছে তেনেহ'লে মোৰ পেজটো ফ'ল' কৰিব, ঠিক আছে? আৰু যদি আপুনি কিবা ক'বলগীয়া আছে কমেণ্ট কৰি জনাব, ঠিক আছে? জয় অসম, জয়।